দিলে হলে আমার হ্যাঁ দিও কেনটা দিলে এবাৰ জাতীয়তাবাদৰ পতাকা নীলিম আকাশত উৰিব আৰু দুলু আহমেদ ডাঙৰ ইয়াত বিপুল ভোটা জয়লাভ কৰিব এই কথাটো নিশ্চিত বিপুল ভোটত জয়লাভ কৰিব এই কথা নিশ্চিত কোনো কথাই নহয় হাজু সমষ্টিত কংগ্ৰেছ বিজেপি এইবোৰ কোনো কথাই নহয় এবাৰ জাতীয়তাবাদৰ পতাকা উৰিব দুলু আহমেদ ডাঙৰীয়া বিপুল ভোটত জয়লাভ কৰিব কোনো প্ৰভাৱ নেপেলায় কোনো আঁচোৰ নেপেলায় জাতীয়তাবাদৰ পতাকা উৰিব হাজুৰ নীলিম আকাশত সমন্বয়ৰ ধজ্জা ইয়াতে উৰিব মানুহ সকলো হিন্দু মুছলমান শিখ জৈন সকলো একত্ৰিত হৈ আগবাঢ়িব সমাজৰ সপোন বাস্তৱায়িত হ'ব ফলিয়াব সমন্বয়ৰ অসম হ'ব আপোনালোকে আমাৰ হাজু ৰাইজৰ যিটো মৰম আশীৰ্বাদ দেখি আপোনালোকে নিশ্চয় অনুমান কৰিছে এক লাখৰ ওপৰত ভোট পাবলৈ সক্ষম হ'ম আমাৰ জাতীয় কোন প্ৰাৰ্থী কাক দিছে কি দিছে চব ইয়াতে মই স্বয়ং ৰিপুণ বৰাকো খেলিব দিছিলোঁ যে তেওঁ আহি খেলক হাজুত নোৱাৰে ইয়াতে এ জি পি বিজেপি ফেক্টৰে নহয় জিকাটো এশ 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 শতাংশই নিশ্চিত ভোটৰ ব্যৱধান প্ৰায় 50,000 ওপৰত হ'ব মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885